আধাৰ কাৰ্ডৰ নতুনকৈ এটা আপডেট আহিছে আপোনালোকে সকলোৱে মানুহে কৰিব লাগিব নতুন আধাৰ কাৰ্ড ডাউনলোড আৰু আপোনালোকৰ পুৰণি আধাৰ কাৰ্ডখন চলিব নে নচলিব ভিডিঅ' শেষত মই জনাই দিম আপোনালোকৰ পুৰণি আধাৰ কাৰ্ডখন চলিব নে নচলিব তো তাৰে আগত আপোনালোকে ডাউনলোড কৰি লওক নতুন আধাৰ কাৰ্ডখন আপডেট হৈ গৈছে আপোনালোকে নতুন আধাৰ কাৰ্ডখন কেনেকৈ ডাউনলোড কৰিব সবিশেষ আপোনালোকক আজিৰ এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখাই দিয়া হ'ব তাৰপিছত বন্ধুসকল আপোনালোকে নিজে ঘৰত বহি থাকি আপোনালোকৰ নিজৰ আধাৰ কাৰ্ডখন নতুন আধাৰ কাৰ্ডখন আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব তো ভিডিঅ'টো যদি আপোনালোকে ভাল লাগিছে তেন্তে এটা লাইক কৰিব আৰু মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তলৰ পৰা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেন্তে হওক আমি জানি লওঁ আধাৰ কাৰ্ডখন আপোনালোকে নতুন আধাৰ কাৰ্ডখন কেনেকৈ ডাউনলোড কৰি ল'ব তো সবৰ প্ৰথম আপোনালোকে এইখন পেজত আহিব লাগিব তো আপোনালোকে এইখন পেজ কেনেকৈ আহিব চলি থকা ভিডিঅ'ৰ তলত ডিছক্ৰিপশ্যন বক্সত এইটো পেজৰ লিংক দিয়া আছে আপোনালোকে তাত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এইখন পেজত আহিব পাৰিব তো আপোনালোকে এইখন পেজত অহাৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিব দিয়া আছে এনেকৈ আপোনালোকে চাব পাৰিব তো আপোনাক ইয়াৰ পৰা আপোনালোকে আধাৰ কাৰ্ডখন ডাউনলোড কৰিব লগা হ'লে আপোনাক ইয়াৰ পৰা আধাৰ কাৰ্ডখন ডাউনলোড কেনেকৈ কৰিব ইয়াতে আপোনালোকে আহিব লাগিব তো ইয়াতে চাব পাৰিছে দিয়া আছে গেট আধাৰ তো আপোনাক ইয়াতে ক্লিক কৰিব লাগিব যেতিয়া নেকি আপোনালোকে গেট আধাৰত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত আধাৰ কাৰ্ডখন এনেকৈ আহিব ৱেবছাইটটো আপোনালোকে এনেকৈ চাব পাৰিছে তো ইয়াৰ পৰা আপোনালোকে ইয়াতে চাব লাগিব ইয়াতে দিয়া আছে ডাউনলোড আধাৰ তো আপোনালোকে এইটো অপশ্যনত ক্লিক কৰি দিব লাগিব যেতিয়া নেকি ফ্ৰেণ্ড আপোনালোকে ডাউনলোড আধাৰত ক্লিক কৰি দিব তেতিয়া আপোনালোকৰ সন্মুখত আধাৰ কাৰ্ডত যেটো ডাউনলোড কৰা অপশ্যন আপোনালোকে এনেকৈ খোল খাই আহিব তো আপোনালোকে এনেকৈ চাব পাৰিছে তো ইয়াৰ পৰা আপোনালোকে ইয়াতে এটা অপশ্যন আছে আপোনালোকে চাব লাগিব ফাৰ্ষ্টত আপোনালোকৰ মোবাইল নম্বৰটো আপোনালোকৰ আধাৰ কাৰ্ডৰ সৈতে লিংক আছে নাই আপোনালোকে ফাৰ্ষ্টত চাব লাগিব তো আপোনালোকে কেনেকৈ চাব হয়তো সবিশেষ মই দেখাই দি আছোঁ আপোনালোকে ইয়াতে চাওক দিয়া আছে ইয়াতে এটা অপশ্যন চাব পাৰিছে আপোনালোকে ইয়াতে চাব পাৰিছে চেক আধাৰ ভেলিডিটি তো আপোনালোকে ইয়াতে ক্লিক কৰি দিব ইয়াতে যেতিয়া নেকি আপোনালোকে ক্লিক কৰি দিব দিয়াৰ লগে লগে আপোনালোকে ইয়াতে চাব পাৰিছে দিয়া আছে ইণ্টাৰ আধাৰ নাম্বাৰ তাৰপিছত দিয়া আছে কেপচা তাৰপিছত আপোনালোকে ইয়াতে চাব পাৰিছে এটা কেপচা বক্সত একটা কেপচা দিয়া আছে এই কেপচাটো আপুনি ইয়াতে ফিল আপ কৰিব তাৰপিছত আপোনালোকে আধাৰ নাম্বাৰটো ইয়াতে বহাই দিব দিয়াৰ পিছত আপোনালোকে প্ৰচিডত ক্লিক কৰি দিব তো ফ্ৰেণ্ডছ আপোনালোকে যেতিয়া প্ৰচিডত ক্লিক কৰি দিব দিয়াৰ লগে লগে আপোনালোকৰ সময়ত এনেকৈ আহিব আপোনালোকৰ মোবাইল নম্বৰ কোনটো লিংক হৈ আছে নাই আপোনালোকে ইয়াতে চাব পাৰিব আৰু আপোনালোকৰ ইয়াতে আপোনালোকৰ বয়সটো আপোনালোকে চাব পাৰিব আপোনালোকৰ মেল ফিমেল জেণ্ডাৰ যি হয় আপোনালোকে চাব পাৰিব তাৰপিছত আপোনালোকৰ ৰাজ্য চাব পাৰিব তাৰপিছত আপোনালোকৰ মোবাইল নম্বৰৰ লাষ্টত 3টা সংখ্যা আপোনালোকে চাব পাৰিব ইয়াতে আপোনালোকে চাই ল'ব আপোনালোকৰ মোবাইল নম্বৰ লাষ্টত 3টা সংখ্যা ইয়াৰ লগত মিলিছে নে নাই যদি মিলিছে তেতিয়াহ'লে আপোনালোকৰ আধাৰ কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব নতুন আধাৰ কাৰ্ডখন তো ইয়াৰ পৰা আপোনালোকে ইয়াতে চাব পাৰিছে গো টু ডেছবৰ্ড আপোনালোকে ইয়াতে ক্লিক কৰি দিব তাৰপিছত আপোনালোকে ইয়াৰ পৰা আপোনালোকে আধাৰ কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব ইয়াতে চাব পাৰিছে যেটো অপশ্যন দিয়া আছে ডাউনলোড আধাৰ তো আপোনালোকে এইটো অপশ্যনত ক্লিক কৰি দিব এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকৈ আহিব তো আপোনালোকে ইয়াৰ পৰা চাব পাৰিছে ইয়াতে 3টা অপশ্যন দেখা পাব আপোনালোকে তো ইয়াৰে 3টা অপশ্যনৰ ভিতৰত আপোনালোকে যিকোনো এটা দি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ফাৰ্ষ্টটো দিয়া আছে আধাৰ নাম্বাৰ তাৰপিছত দিয়া আছে এনৰোলমেণ্ট আইডি তাৰপিছত দিয়া আছে ভাৰ্চুৱেল আইডি তো আপোনালোকে 3টা অপশ্যনৰ ভিতৰত আপোনালোকে এটা অপশ্যন চুজ কৰিলে আপোনালোকে এইটো ফিল কৰাৰ পিছত আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব তো মোৰ হাতত যিহেতু আধাৰ নাম্বাৰটো আছে মই আধাৰ নাম্বাৰটো ইয়াতে এণ্টাৰ কৰিম কৰাৰ পিছত ইয়াতে চাব পাৰিছে কেপচা কোড দিয়া আছে কেপচাটো ইয়াতে ফিল কৰিম সেন্ড ওটিপিত ক্লিক কৰি দিম দিয়াৰ লগে লগে আপোনালোকৰ আধাৰ কাৰ্ডত লিংক হৈ থকা ৰেজিষ্টাৰ মোবাইল নম্বৰ এটা ওটিপি আহিব আপোনালোকে ওটিপিটো সাবমিট কৰিব লাগিব তো মই এইখিনি ফিল কৰি সেন্ড ওটিপিত ক্লিক কৰি দি আছোঁ তাৰপিছত আপোনালোকৰ ওটিপিটো যেতিয়া আহিব আপোনালোকে ইয়াতে চাব পাৰিছে দিয়া আছে এণ্টাৰ ওটিপি আপোনালোকে এই বক্সত আপোনালোকৰ ওটিপিটো ইয়াতে এণ্টাৰ কৰি দিব দিয়াৰ পিছত আপোনালোকে চাব পাৰিছে ভেৰিফাই এণ্ড ডাউনলোড আপোনালোকে সেইটো অপশ্যনত ক্লিক কৰি দিব তো মই এইটো অপশ্যনত ক্লিক কৰি আপোনালোকৰ আধাৰ কাৰ্ডখন ডাউনলোড কৰি দেখাই দি আছোঁ এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকৈ আহিব আপোনালোকে চাব পাৰিছে তো ইয়াৰ পৰা আপোনালোকে আধাৰ কাৰ্ডখন এতিয়া ডাউনলোড হৈ আছে মই আধাৰ কাৰ্ডখন ডাউনলোড হোৱাৰ পিছত আপোনালোকে এনেকৈ দেখাই দি আছোঁ ইয়াতে চাওক আপোনালোকৰ পাছৱাৰ্ডটো ইয়াতে এক্সাম্পল দেখাই দিছে আপোনালোকে এনেকৈ আপোনালোকৰ নামৰ ফাৰ্ষ্টৰ 4টা সংখ্যা আপোনালোকে দিব লাগিব তাৰপিছত আপোনালোকৰ ডেট অফ বাৰ্থটো দিব লাগিব ইয়াতে আপোনাৰ ইয়াৰটো যিটো আছে চনটো আপোনালোকে এইটো দিব লাগিব দিয়াৰ পিছত আপোনালোকে আধাৰ কাৰ্ডখন অপেনিং কৰি ল'ব পাৰিব তো তাৰপিছত আপোনালোকে ইয়াতে চাব পাৰিছে গো টু ডেছবৰ্ড আপোনালোকে ইয়াতে ক্লিক কৰি দিব গো টু ডেছবৰ্ডৰ ওপৰত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকৈ আহিব তো আপোনালোকে ইয়াৰ পৰা এতিয়া আপোনালোকৰ আধাৰ কাৰ্ডখন উলিয়াই ল'ব লাগিব তো আপোনালোকে চাব পাৰিছে ওপৰত 3টা ডট দিয়া থাকিব আপোনালোকে ডটত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াৰ পৰা ইয়াতে চাব পাৰিব ডাউনলোড বুলি দিয়া আছে ডাউনলোডত ক্লিক কৰি দিব ডাউনলোডত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকৈ আহিব তো ইয়াৰ পৰা আধাৰ কাৰ্ডখন ডাউনলোড হৈ আছে আপোনালোকে ইয়াতে চাব পাৰিব তো ফ্ৰেণ্ড এতিয়া আপোনালোকৰ আধাৰ কাৰ্ডখন অপেনিং কৰিব লগা হ'লে আপোনালোকৰ নামৰ ফাৰ্ষ্টৰ 4টা সংখ্যা আপোনালোকে ইয়াতে এণ্টাৰ কৰিব লাগিব তাৰপিছত আপোনালোকৰ যেটো বয়সৰ ইয়াৰটো আছে আপোনালোকৰ ডেট অফ বাৰ্থ তো আপোনালোকৰ লাষ্টৰ 4টা সংখ্যা আপোনালোকৰ ডেট অফ বাৰ্থ ইয়াৰটো আপোনালোকে ইয়াতে দিন মাহ দিব নালাগে আপোনালোকে ইয়াৰটো ইয়াতে সিলেক্ট কৰি দিব দিয়াৰ পিছত আপোনালোকে ইয়াতে ওকে বুলি আহিব আপোনালোকে ওকেত ক্লিক কৰি দিব
তো মই আধাৰ কাৰ্ডখন ওপেনিং কৰি আপোনালোকক দেখাই দি আছোঁ কি চেঞ্জেছ হৈছে আধাৰ কাৰ্ডখনৰ কি আপডেট হৈছে আপোনালোকে চাব পাৰিব তো ফ্ৰেণ্ড আপোনালোকৰ আধাৰ কাৰ্ডখন এনেকৈ ওপেনিং হ'ব তাৰপিছত আপোনালোকে ইয়াতে আপোনালোকৰ আধাৰ কাৰ্ডৰ সকলো তথ্য আপোনালোকে ইয়াতে চাব পাৰিব আপোনালোকৰ এড্ৰেছ যি আছে আপোনালোকে চাব পাৰিব তো এতিয়া আপোনালোকৰ টল ফ্ৰী স্ক্ৰীন ডাউন কৰিলে আপোনালোকে ইয়াতে চাব পাৰিছে ইয়াতে নতুনকৈ এটা আপডেট আহিছে ইয়াতে চাওক দিয়া আছে আধাৰ ইজ প্ৰুফ অফ আইডেন্টিটি নট অফ সিটিজেনশিপ অর ডেট অফ বার্থ আপোনালোকৰ আধাৰ কাৰ্ডটো আপোনালোকৰ ডেট অফ বার্থ হিচাপত এইখন ডকুমেণ্টছ গণ্য কৰা নহয় ইয়াতে চাব পাৰিছে ইট শুড বি ইউজিং উইথ ভেৰিফাই অনলাইন অথৰাইজেশ্যন স্ক্যানিং QR কোড তো আপোনালোকে এইখন আপোনালোকৰ জন্ম তাৰিখ হিচাপে আপোনালোকে এখন ব্যৱহাৰ কৰিব নোৱাৰিব তো আধাৰ কাৰ্ডত এইখনে আপডেট আহিছে আপোনালোকে চাব পাৰিছে তো আপোনালোকে যদি বিচাৰে তো আপোনালোকে এইখন আধাৰ কাৰ্ড এনেকৈ ডাউনলোড কৰি ল'ব পাৰে নতুন আধাৰ কাৰ্ডখন তো এতিয়া মই আপোনালোকক জনাই দিওঁ আপোনালোকৰ আধাৰ কাৰ্ডখন আপোনালোকে যদি ভাবি আছে যে পুৰণা আধাৰ কাৰ্ডখন আমি কি কৰিম তো আপোনালোকৰ এতিয়া মই জনাই দিওঁ আপোনালোকৰ পুৰণা আধাৰ কাৰ্ডখনো আপোনালোকৰ চলিব আপোনালোকৰ নতুন আধাৰ কাৰ্ডখনো চলিব তো এতিয়ালৈকে কোনো আপডেট অহা নাই যে আপোনালোকৰ পুৰণি আধাৰ কাৰ্ডখন চলিবনে নাই এনেকুৱা কোনো আপডেট অহা নাই আপডেট আহিলে মই নিশ্চয় আপোনালোকৰ কাৰণে এটা ভিডিঅ' বনাই দিম আপোনালোকে ভিডিঅ'টো চাব পাৰিব তো ফ্ৰেণ্ড আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব আৰু মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তলৰ পৰা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো আজিলৈ মানে জয় আই অসম